পুৱাৰ সম্ভাষণ জনাই আজি মোৰ ব্লগটি আৰম্ভ কৰিছোঁ ৰাতিপুৱাই ৰাতিপুৱাই। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। আৰু এতিয়া চুজি অলপমান বনাম, চুজি আৰু চাহ। আৰু আপোনালোকে মোৰ পাকঘৰটো দেখিয়ে থাকে, ইয়াতে মই কাম বন কৰি থাকোঁ, কিবা কিবি বনোৱা কৰাৰ পৰা আদি কৰি। এতিয়া চুজি চাহ অলপ খাই লওঁ, তাৰপিছতে ভাত বনাওঁ। আৰু ৰাতিপুৱাই চুজি বনাই আছোঁ, এবাৰ চাহ খালোঁ, ইয়াতে চুজি বনাইছোঁ আৰু এইফালে পানী গৰম কৰিছোঁ। আৰু মোৰ গা বেয়া আপোনালোকে জানে, গতিকে মোৰ ভিডিঅ' দিয়াও হোৱা নাই ভাল। আৰু ইয়াতে এতিয়া অলপ চেনি দিম, চেনি বেছি নিদিওঁ বাৰু, কমকৈ দিম। আৰু এইকেইদিন মোৰ গা বেয়া, আপোনালোকলৈ মই ভিডিঅ' আগবঢ়াব পৰা নাছিলোঁ। এতিয়া অলপ অলপ লাহে লাহে ভাল পাইছোঁ বাৰু, মই আগবঢ়াই থাকিম আপোনালোকৰ মাজলৈ। আৰু ইয়াতে মই এতিয়া পানী ঢালি দিম, আৰু ইয়াৰ পৰা মই ঘিউ অলপ দিম। ইয়াতে মই অলপমান কম পৰিমাণে নিমখো দিছোঁ। এতিয়া মই ইয়াতে পানীখিনি দি বনাই লওঁ ধুনীয়াকৈ। ইয়াতে থৈছোঁ অলপ, পিছত ধুনীয়াকৈ পিচ পিচ কৰি কাটি দিম মই চুৰি দি। এতিয়া বনাবলৈ লৈছোঁ এয়া মগুমাহ আৰু এয়া অমিতা, আৰু এইফালে এয়া বনাম বৰা, বুট আৰু মগুৰ বৰা। এইবোৰ মানে সকামলৈ গ'লে ইমানেই বুট পায়, মানে খাব নোৱাৰি, চব ফ্ৰিজত ভৰাই ভৰাই থৈ দিছোঁ। আজি সেইকাৰণে ভাবিলোঁ বনাওঁ, আৰু আপোনালোকলৈকো ভিডিঅ' আগবঢ়োৱা নাই যেতিয়া, মই মানে কেনেকৈ মানে সকলোৱে বনাই খায় আৰু অলপ অলপ আপোনালোকলৈ সকলোখিনি আগবঢ়াওঁ কাৰণে এতিয়া বনাওঁ কেনেকৈ আপোনালোকক দেখাম। আৰু অলপ অলপ সকলোখিনি ৰেচিপিটো দেখাই নাথাকোঁ। আৰু এয়া নৰসিংহ পাত, আৰু এয়া মান ধনিয়া আৰু পিঁয়াজ ইয়াতে ধুনীয়াকৈ কাটি লওঁ। নৰসিংহ পাত দিলে বহুত ভাল লাগে, মই ইয়াতে খিচ খিচকৈ কাটি দিম। ইয়াতে এই বৰা পিঠাটো কাৰ কাৰ প্ৰিয় জনাব দেই, মোৰ বহুত প্ৰিয়, আমাৰ মিষ্টাৰেও বহুত ভাল পায়। আৰু এতিয়া বুট মগু বহুত থকাৰ কাৰণে এইদৰে খাব পৰা যায়। আৰু ইয়াতে মই ভেদাইলতা পাত দিও বনাওঁ। এতিয়া আজি নৰসিংহ পাত আৰু মান ধনিয়া দিছোঁ। এয়া বৰা হৈ গ'ল, আপোনালোকে কি বুলি কয় জানো, এইটো বৰা পিঠা বুলিও কয়। এইফালে চাওক, এইফালে অমিতা আৰু মগুমাহ বুট আঞ্জা হৈ গ'ল। আৰু ইয়াতে এতিয়া দি দিম এইকেইটা মান ধনিয়া। মান ধনিয়া দিলে গোন্ধটো বহুত ধুনীয়া লাগে। হৈ গ'ল ভাত আঞ্জা। এতিয়া মোৰ ভাত পানী বনায়ো হৈ গ'ল, বৰা পিঠা বনালোঁ, আপোনালোকে দেখিছে। আৰু আপোনালোকে কি বুলি কয়, আপোনালোকেও চাগে বৰা বুলিয়ে কয়। বুটেদি বনাওঁ, দাইলেদিও বনাওঁ মই, আৰু বেচন দিও বনাওঁ, বহুত বেলেগ বেলেগ ধৰণে বনাওঁ বাৰু। আৰু বহুত সকামৰ প্ৰসাদ আছিল কাৰণে আজি তেনেকৈও বনালোঁ, আঞ্জাও বনালোঁ অমিতাৰ সৈতে। এতিয়া খাই কৰি লওঁ, আপোনালোকক খোৱা কৰা দেখাই নাথাকোঁ। আৰু মোৰ আলহীও অহা কথা আছে, আৰু আপোনালোকে দেখা পাব মোৰ কোন আলহী অহা কথা আছে, বহুত মৰমৰ আলহী। এয়া চাওক, এয়া মই লুচি পুৰি বনাই আছোঁ, আলহী আহিলে আপোনালোকক দেখাম বাৰু। আৰু মোৰ বহুতেই মৰমৰ, মোৰ ডাঙৰ পেহীৰ মানে ল'ৰা ডিফেন্সত কৰে, ঘৰলৈ আহিছিলে, সেই ডাঙৰ পেহীৰ ল'ৰা আৰু বোৱাৰী ছোৱালী এনেকৈ আহিছে। এতিয়া মই ভাবিলোঁ মানে সোনকালে মানে মানে লুচিখিনি বনাই লওঁ। আৰু এয়া হ'ল মোৰ ডাঙৰ পেহীৰ ল'ৰা ডিফেন্সত কৰে, আৰু এইফালে হ'ল এয়া ডাঙৰ ছোৱালী, মোৰ ভাইটি হয়, ভাইটি ল'ৰা হয় ছোৱালী হয়। আৰু আৰু সেইফালে ভিতৰত পাকঘৰত খাই আছে বাবুটো, ছোৱালী এজনী ল'ৰা এটা, আৰু এইটো হ'ল ল'ৰা, মোৰ পেহী নাতি হয়। আৰু আৰু এইফালে একদম কথা পতাত সকলোৱে ব্যস্ত, গতিকে মই আপোনালোকক ভইচে দিলোঁ। আৰু এইফালে আছে আমাৰ বোৱাৰী, আমাৰ পেহী বোৱাৰী হয়, আৰু আমাৰ মিষ্টাৰে যে বৈছে খৰাহীয়ে খৰাহী চাই আছে, আৰু পেহী ছোৱালী হয়। আপোনালোকে মোৰ ভিডিঅ'ত দেখা পায়ে থাকে, সিফালে অকণমান মিষ্টাৰ ওলাইছে বাৰু। আৰু এই সকলোৱে কথা বতৰা পাতি কৰি তেনেকৈ আছিলোঁ, আৰু বহুদিনৰ মূৰত আহিছে, গতিকে এবাৰ আহিলে বাৰু মই ভাত খোৱাকৈ অহাৰ কথা কৈছোঁ। আৰু আপোনালোকক দেখাই দিলোঁ মোৰ পেহী ল'ৰা, আগত আপোনালোকে দেখি চাওক, আমাৰ বোৱাৰীয়ে চাই থকা আপুনি আপোনালোকে খৰাহী দেখিছিলে। এয়া চাওক, এয়া সৰু বা ডাঙৰলৈকে এয়া মাইনাহঁতলৈ বৈ আছে, এই চাৰিটা মানে মাইনাহঁতলৈ এয়া বৈ আছিলে। এতিয়া আকৌ সিহঁতে কৈ গৈছে দুটা বৈ দিম বুলি কৈছে, এইকেইটা মাইনাহঁতৰ এই চাৰিটা, আৰু এইটো এতিয়া আকৌ এওঁ বৈ আছে। মানুহটো দেখুওৱা নাই দেই, একে বোৱা কামত লাগি আছে বাৰু।
আৰু কেনেকুৱা হৈছে খৰাহি কেটা জনাবচোন, ভাল লাগিছে নে নাই। আমাৰ ঘৰৰ মালভোগ কল আৰু বহুতখিনি লাগিছিল বাৰু, মাইনাহঁতৰ ঘৰলৈ দিলোঁ, কালি আমাৰ পেহী ছোৱালীহঁত আহিছিলে মাইনাহঁত, সিহঁতকো দিলোঁ এয়াখি, আৰু এতিয়া এয়াখিয়া মানে খৰাইও দিম ধুনীয়া ঘৰৰ কল যেতিয়া। আৰু এফালে চাহ খাবলৈ লৈছোঁ, আলহী অনা মিঠাই চেনি। কালি আপোনালোকক অলপ অলপ মানে কালি আহিছিলে, আপোনালোকে দেখিছে মোৰ ভিডিঅ'ৰ জৰিয়তে, মোৰ পেহী ল'ৰা হয়, পেহী ছোৱালী বোৱাৰী, আৰু এতিয়া মাহ প্ৰসাদ সকলোখিনি বজাৰ কৰি আনিলোঁ, শৰাই অকণমান মানে আমাৰ এওঁ দি থৈ আহিবগৈ নামঘৰত। আপোনালোকে আগত যিসকলে দেখিছিলে মই বিহু পাঠশালালৈ বিয়া খাবলৈ গৈছিলোঁ যে আমাৰ মানে মাইনাজনী, আপোনালোকে সকলোখিনি তেতিয়াই মই দেখাইছিলোঁ, আৰু আজি ভিডিঅ'টো আপোনালোকে দেখা পালে। আৰু মোৰ নিজৰ একদম ডাঙৰ পেহী, মোৰ পেহী হ'ল পাঁচজনী, ডাঙৰ পেহী ল'ৰা হয়, আৰু মাইনাজনী মনালী চিল্ক হাউচ দেখা পাই থাকে, কাপোৰৰ দোকান দেখাই থাকোঁ যে, গতিকে মোৰ ভিডিঅ'ৰ জৰিয়তে সকলোখিনি আপোনালোকলৈ আগবঢ়াওঁ যেতিয়া, মোৰ ঘৰলৈ অহা স্মৃতিখিনিও মোৰ মানে চেনেলত ৰাখি থৈ দিলোঁ। এইখিনিখন মানুহ নাথাকিলেও, আমি নাথাকিলেও কেতিয়াবালৈ ৰৈ যাব স্মৃতি হিচাপে। আৰু মোৰ মানুহজনে হাতৰ কাম জানে, ডলা চালনী খৰাহী সকলোখিনি বয়, সেইবিলাক আপোনালোকক দেখুওৱা নাই। আৰু যিহেতুকে মাইনাহঁতৰ ঘৰলৈ চাৰিটা মানে বৈ আছিলে খৰাহী, আৰু বোৱাৰীহঁতে দেখা পাই মানে বহুত পচন্দ কৰিলে, গতিকে ক'লে বোলে পিছত দিম, মাইনাহঁতক লগা হৈ আছে, এইকেইটা তালৈ দি পঠাওঁ, এতিয়া তেওঁলৈ মানে এয়া ভাইটিটোলৈ তিনিটামান বব আৰু দিব। আৰু আজি যদি ভিডিঅ'টি আপোনালোকে চাই ভাল পায়, যিসকলে নতুনকৈ চাই ভাল মানে চাই আছে মোৰ চেনেলটি, তেওঁলোকে প্লিজ ছাবস্ক্রাইব কৰি ল'ব, তেতিয়া মোৰ আহিবলগীয়া সকলোখিনি ভিডিঅ'ই পাব। আৰু মোৰ চেনেলত সকলো ধৰণৰ ভিডিঅ'ই আপোনালোকে পাই জানেই, চাবোনৰ পৰা আদি কৰি বাহিৰত যোৱা ব্লগৰ পৰা মানে বাহিৰত য'তে যাওঁ আৰু আপোনালোকে বাহিৰৰ সেইখিনিও পাব, মন্দিৰতে যাওঁ বা ফুৰা চাকাৰ পৰা আদি কৰি, আৰু ঘৰত কিবা বনোৱা ৰেচিপি আদিৰ পৰা সকলোখিনিয়ে পাই থাকে। অলপ অলপকৈ আপোনালোকক সকলোখিনি দিবলৈ চেষ্টা কৰিম। আপোনালোকে মোৰ স্কিনৰ কেয়াৰ লোৱাৰ লগতে মই যি স্কাৰ্ফো আগত মানে মই নিজে ব্যৱহাৰ কৰোঁ, যিখিনি নেকি বনাই ব্যৱহাৰ কৰোঁ, সেইখিনিও আপোনালোকলৈ আগবঢ়াওঁ। গতিকে আপোনালোকে বহুতেই মৰম চেনেহ দিছে, আগলৈও তেনেদৰে মৰম চেনেহ দি থাকিব। আপোনালোকে ভালে কুশলে থাকক, সুস্থ থাকক, আৰু আজি আপোনালোকৰ ওচৰৰ পৰা বিদায় লওঁ বুলি ভাবিছোঁ। কাইলৈ আৰু এটা ধুনীয়া ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। নমস্কাৰ।